জাহিদ ক্ৰিশান্সৰ আন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ যিসকলে ইতিমধ্যে অসম টেট ৰিকুৱাৰমেণ্ট দুহেজাৰ একৈছৰ কাৰণে এপ্লাই কৰিছে সেইটো খুবেই ভাল কথা কিন্তু যিসকলে আবেদন কৰা নাই তেওঁলোকে এই ইনষ্ট্ৰাকশ্যনবিলাক অলপ ভালদৰে চাই ল'ব আপোনালোকে যদি এই ইনষ্ট্ৰাকশ্যনবিলাক অলপ ভালদৰে যদি নাচাই আবেদন কৰি দিয়ে তেতিয়াহ'লে কিন্তু আপোনালোকৰ আবেদনবিলাক কেঞ্চেল হোৱাৰ সম্ভাৱনা থাকে গতিকে ইনষ্ট্ৰাকশ্যনখিনি আমাৰ আগত চাই ল'ম ইনষ্ট্ৰাকশ্যনখিনি কি কৈছে ইয়াতে ইয়াতে আপোনালোকৰ ওপৰৰ ফালে লক্ষ্য কৰিলে ইয়াতে চাব পাৰিছে ইনষ্ট্ৰাকশ্যন ফৰ অনলাইন এপ্লিকেশ্যন প্ৰচেছ কেণ্ডিডেট চেল লগ অন টু ডি ডাব্লিউ আছাম ডট জি অ' বি ডট ইন চ' এইটো আছিলে মেইন লুংক লিংক যিটো লিংকত আপোনালোকে ক্লিক কৰি আবেদন কৰিব পাৰে ছ' ইয়াতে মই এটা এটা পইণ্ট আপোনালোকক আজি বুজাই দিম ইয়াতে কোৱা হৈছে যে ফিলিং এণ্ড ছাবমিশ্যন অফ দ্য ৰেজিষ্ট্ৰেশ্যন ফৰ্ম আপোনালোকে ফৰ্মখন যেতিয়া ফিলিং কৰে বা যেতিয়া ফৰ্মখন ফিল আপ কৰে আপোনালোকে ফিল আপ কৰি যেতিয়া ছাবমিশ্যন কৰে তাৰ আগতে আপোনালোকে কিছুমান কথা আপোনালোকে জানিব লাগিব ইয়াতে চাওক আপোনালোকৰ মেইন কথা হ'ল এটা ইমেইল এড্ৰেছ থাকিব লাগিব আৰু ফোন নম্বৰ সেইকেইটাটো চবৰে থাকে তাৰপিছত আপোনালোকৰ অলপ কেইটামান বস্তু অলপ লক্ষ্য কৰিব লাগিব ডেট অফ বাৰ্থ এড্ৰেছ নেম এইখিনি চবৰে থাকে মেইন কথাটো হ'ল আপলোডিং অফ ফটোগ্ৰাফ এণ্ড ছিগনেচাৰ ছয় নম্বৰ যিটো পইণ্ট কৈছে ইয়াতে এই ফটোগ্ৰাফ যিটো আপলোড কৰাৰ কথা এই ফটো কেনেকুৱা ধৰণৰ ফটো আপোনালোকে আপলোড কৰিব লাগিব সেই ফটোখন হ'ব লাগিব আপোনালোকৰ এটা কালাৰিং ফটো ব্লেক এণ্ড হোৱাইট ফটো হ'লে কিন্তু নহ'ব কালাৰিং ফটো হ'ব লাগিব ইয়াতে কৈছে মিক্সাৰ্ড ডেট দ্য পিকচাৰ ইজ ইন কালাৰ টেকেন এগেইনষ্ট এ লাইট কালাৰ কালাৰিং ফটো এণ্ড হোৱাইট বেকগ্ৰাউণ্ড আৰু ফটোৰ যিটো বেকগ্ৰাউণ্ড থাকিব সেইটো হোৱাইট কালাৰৰ হ'ব লাগিব আৰু আপুনি কোনো ধৰণৰ ছানগ্লাছ পিন্ধি থাকিলে কিন্তু নহ'ব মানে কোনো ধৰণৰ চশমা আপুনি যদি পিন্ধি যদি ফটো উঠে সেইখন ফটো কিন্তু একচেপ্টেবল নহয় আৰু কোৱা হৈছে যে আপোনাৰ ফটোত আপোনাৰ যাতে দুয়োখন কাণ যাতে স্পষ্টকৈ বুজা যায় তেনেকুৱা এখন ভাল ফটো আপোনালোকে উঠিব লাগিব আৰু ফটোৰ ছাইজটো কি হ'ব লাগিব এইটো হ'ল জে পি জি ফৰ্মেটত হ'ব লাগিব ফটোটো আৰু পঞ্চাছ কে বিতকৈ বেছি হ'ব নোৱাৰিব এতিয়া চিগনেচাৰৰ কথাটো যদি আমি ইয়াতে লক্ষ্য কৰোঁ ছেম এইটোও পঞ্চাছ কে বিতকৈ বেছি হ'ব নোৱাৰিব আৰু এইটো কি হ'ব লাগিব এটা হোৱাইট পেপাৰৰ ওপৰত ব্লে ব্লেক পেনেৰে আপুনি চিগনেচাৰটো কৰিব লাগিব ঠিক আছে ব্লেক পেনেৰে হোৱাইট পেপাৰৰ ওপৰত ছিগনেচাৰ কৰি আপোনালোকে সেইটো আপলোড কৰিব পাৰিব কিন্তু সেইটো কি হ'ব লাগিব ফিফটি কেবিধকৈ তলত হ'ব লাগিব আৰু জে পি জি ফৰ্মেট গতিকে ফিফটি কেবিধকৈ বেছি হ'লে কিন্তু সেই ফটোখন তেওঁলোকে একচেপ্ট নকৰে তাৰপিছত কৈছে আপোনাৰ ডকুমেণ্টৰ কথা এপ্লিকেঞ্চ নিটো আপলোড অল ৰিলিভেণ্ট ডকুমেণ্টছ আপোনালোকক যিমানখিনি ডকুমেণ্ট বিচাৰিছে গোটেইখিনি ডকুমেণ্ট কিন্তু আপোনালোকে আপলোড দিব লাগিব আৰু সেই ডকুমেণ্টখিনি কি হ'ল কি হ'ব লাগিব আপোনালোকৰ এশ কে বিতকৈ কম হ'ব লাগিব এশ কেবিতকৈ যদি বেছি হৈ যায় তেতিয়াহ'লে কিন্তু আপোনালোকৰ ডকুমেণ্টখিনি একচেপ্ট নকৰে গতিকে ইয়াতে আৰু এটা বস্তু আপোনালোকে চাব লাগিব যে ডকুমেণ্টখিনি কেনেকুৱা হ'ব লাগিব সেইটো জে পি জি ফৰ্মেট হ'ব নে আপোনালোকৰ পি ডি এফ ফৰ্মেট হ'ব সেইখিনি বস্তু কিন্তু আপোনালোকে অলপ লক্ষ্য ৰাখিব লাগিব আৰু সেই কথাখিনি যদি আমি ইয়াতে চাওঁ ইয়াতে কৈয়ে দিছে আপোনালোকক যে এপ্লিকেণ্টছ নিটো আপলোড অল ৰিলিভেণ্ট ডকুমেণ্টছ এজ পাৰ দ্য এডভাৰ্টিজমেণ্ট ঠিক আছে আৰু কৈছে অল আপলোডেড ডকুমেণ্ট শ্বুড বি অনলি ইন পি ডি এফ ফৰ্মেট আৰু সেই ডকুমেণ্টবিলাক কি হ'ব লাগিব পি ডি এফ ফৰ্মেটত থাকিব লাগিব তেতিয়াহে আপোনালোকৰ ডকুমেণ্টখিনি তেওঁলোকে একচেপ্ট কৰিব আৰু আপোনালোকে য'তে মদে ডকুমেণ্টখিনি আপলোড নিদিব নহ'লে কিন্তু এপ্লিকেশ্যন ৰিজেক্ট হোৱাৰ সম্ভাৱনা থাকে তাৰপিছত আপোনালোকে এইখিনি ডকুমেণ্ট ছাবমিট কৰাৰ পিছত আপোনালোকে লাষ্টত পাই যাব প্ৰিণ্ট অফ ছাবমিশ্যন ঠিক আছে আপোনালোকে ফাইনেল ছাবমিটটো দিয়াৰ পিছত আপোনালোকে সেই প্ৰিণ্ট কৰি ল'ব সেইটো ছাবমিশ্যন যিটো লাষ্ট চাবমিশ্যন পাব অনলাইন ছাবমিশ্যন ফৰ্ম সেইটো আপোনালোকে ছাবমিট মৰাৰ লগে লগে আপোনালোকে এটা ফৰ্ম পাব আৰু ৰেজিষ্ট্ৰেশ্যন আইডি থাকিব তাতে সেইটো আপোনালোকে প্ৰিণ্ট কৰি ল'ব কাৰণ সেইটো কিন্তু আপোনালোকক পিছৰ পৰ্যায়ত লাগিব নেক্সট টাইম আপোনালোকে যেতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব সেইটো সময়ত আপোনালোকৰ সেই এপ্লিকেশ্যনখন লাগিব গতিকে এইখিনি আছিলে গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন যদি আপোনালোকে এতিয়ালৈকে এপ্লাই কৰা নাই আপোনালোকে এই প্ৰচেছখিনি অলপ ফ'ল' কৰি আপোনালোকে আবেদন কৰিব পাৰিব কোনো ধৰণৰ আপোনালোকৰ অসুবিধা নহয় যদি কিবা সুধিবলগীয়া থাকে আপোনালোকে মোৰ কমেণ্ট বক্সত সুধিব পাৰে মই যিমানখিনি পাৰোঁ আপোনালোকক সহায় সহযোগিতা কৰিবলৈ চেষ্টা কৰিম ছ' আজিকালি এইখিনিৰ বাবে টেক কেয়াৰ লগ পাম পৰৱৰ্তী ভিডিঅ'ত জয় ৰাখাম